খাহাকৰ কাৰণে লাগিব ৰঙালাও অকণমান ফ্ৰাই কৰি ল'ব লাগে সেইটো কাৰণে এয়া চাওঁ মোৰ চব্জি কিমান ধুনীয়াকৈ উতলি আছে গুড মৰ্ণিং সকলোকে ভাৰতী ব্লগৰ অন্যতা ভিডিঅ'লৈ আকৌ এবাৰ স্বাগতম জনাইছোঁ আশা কৰোঁ সকলোৱে ভিডিঅ'টো চাই ভাল পাব এতিয়া ৰাতিপুৱা শুই উঠি আহিলোঁ হাঁহ এটা ফুলি দি ল'লোঁ হাঁহ ফুলি দিয়াৰ পিছত এতিয়া চাওঁ হাঁহৰ কণী ডেইলি ডেইলি এটা এটা কণী পাৰি আছে হাঁহজনীয়ে এতিয়া হাঁহৰ কণীটো নি থৈ দিওঁ এইপিনে চাওঁ কুকুৰাজনী মাত্ৰ দুটি পোৱালি লৈ আছে তিনিটি জগিছিলে এটি মৰিলে এতিয়া ৰাতিপুৱাই ৰাতিপুৱাই ঘৰৰে ৰঙালাওজোপাৰ পৰা ৰঙালাও আগ ছিঙি ল'লোঁ ৰঙালাও চব্জি বনাব লাগিব আজি সেইটো কাৰণে ৰঙালাও আগকেইটামান ছিঙি লৈছোঁ এতিয়া বোলক দেখাই আছোঁ এইপিনে চাওক হাঁহকেইজনী ইমান ফূৰ্তি নহয় পানী পায় আজি নাই কমেও 10 দিনমানৰ মূৰত যোৱাকালি বৰষুণ দিলে এই পানী পাই ইমান ফূৰ্তি ইমান খেলিছে সিহঁতে এতিয়া ৰঙালাও আগকেইটা বাকলি বাকলিটো অকণমান কেনেকৈ বাকলি কয়নে কি কয় সঠিককৈ নাজানো সেইটো এৰুৱাই ল'ব লাগে এনেকৈ ধুনীয়াকৈ এনেকুৱা কৰি দিলে এৰাই যায় চাই থাকক কেনেকৈ এৰাইছোঁ ৰঙালাওখিনি এৰুৱাই লওঁ তাৰপিছত কি কৰোঁ দেখাই থাকিম বেটাই খেলি আছে ৰাতিপুৱাই উঠি উঠি একদম খেলাতে লাগি যায় আৰু বগাই ফুৰিব সিপিনৰ পৰা সিপিনলৈ অত ধৰি থিয় হৈ থিয় হ'ব পাৰে অকণমান অকণমান যাবও পাৰে খোজকাঢ়ি ধৰি ধৰি নধৰাকৈ কিন্তু থিয় হ'ব নোৱাৰে আজি বনাম খা শাক খা শাকৰ কাৰণে লাগিব ৰঙালাও পাত আৰু পিঠাগুড়ি জলকীয়া পিঁয়াজ আৰু খাটো লাগিব খাটো এতিয়া দেখুওৱা নাই বাৰু পিছতকৈ দেখাম এইপিনে জুই জ্বলাই দিলোঁ জুই জ্বলাই কেৰাহী পাতি তেল দিয়ে থৈছোঁ তেলখিনি গৰম হ'ব লাগিব তেলখিনি গৰম হৈ গ'ল এতিয়া ইয়াতে দিম পিঁয়াজ পিঁয়াজ এটাই লৈছোঁ বেছিকৈ দিয়া নাই পিঁয়াজখিনি অকণমান ভালদৰে ভাজি ল'ব লাগিব পিঁয়াজখিনি ৰঙচুৱা হৈ গ'ল এতিয়া ইয়াতে ৰঙালাও পাতখিনি দি দিম এতিয়া ইয়াতে জোখৰ মতে নিমখ দিম আৰু হালধি অকণমানো দি দিম এতিয়া এইখিনি ভালধৰণে লৰাই ল'ব লাগিব ভালধৰণে লৰাই লৰাই ভাজি থাকিম এইখিনি ভজা হৈ গৈছে ইমান ধুনীয়াকৈ এতিয়া ইয়াতে জোখৰ মতে পানী দিছোঁ অকণমান পানীটো বেছিকৈ দিব লাগিব কাৰণ ইয়াত পিঠাও দিম যে এতিয়া ধুনীয়াকৈ চব্জিখিনি উতল আহি গৈছে এতিয়া ইয়াতে দিম পিঠা পিঠা জোখৰ মতে দি দিলে হৈ গ'ল আৰু পিঠাখিনি দি লগে লগে লৰাই থাকিব লাগে নহ'লে পিঠাবিলাক লদা বনি যায় এতিয়া ইয়াতে জলকীয়াখিনি দি দিম জলকীয়া সৰহকৈ দিব লাগে অকণমান জ্বালা হ'লে ভাল খাবলৈ মই জলকীয়া দেৰিকৈ দিছোঁ কাৰণ পোৱালিকো অকণমান উলিয়াই দি লৈছোঁ তাৰপৰাহে জলকীয়া দিছোঁ এতিয়া ইয়াতে জোখৰ মতে খাৰ অকণমান দি দিম
সার দিয়া লগে লগে একদম কালার চেঞ্জ হৈ গৈছে একদম মজা কালার আহি গৈছে সবজিখিনি এতিয়া ধুনিয়াকে উতলি আছে আও মজা লাগিছে কিন্তু দেই দেখি এতিয়া ইয়াতে অকমান তেল দি দিছো বেছি তেল দিব নালাগে মাত্ৰ নহৰ কেটা ইয়াত অকমান ফ্রাই কৰি লব লাগে হেতু কাৰণে তেল দিব লাগে আৰু পাঁচফোৰণ কেইটামান দি দিছো এতিয়া গেছটো অফ কৰি দিম গেছটো অফ কৰি সবজিত দালি দিব লাগিব এনেকৈ কৰিলে লাষ্টত যেতিয়া চব্জিখন নমোৱা টাইমত এনেকুৱা বনালে বহুতেই টেষ্টি হয় খাবলৈ সেইটো কাৰণে মই এনেকৈ দিম ইমান ধুনীয়া কালাৰ আহিছে এতিয়া এইপিনে আহিছোঁ বেঙেনা চিঙি লৈছোঁ বেঙেনা কেইটামান পুৰিবলৈ গাহৰিটো ইমানকৈ কান্দি আছে অ' গাহৰিটো ইমানকৈ কান্দি আছে যিমান দানা দিলেও কান্দিয়ে থাকে এইটো তাৰ ভাগৰ গঁৰাল এইজোপা অমিতা ৰুইছোঁ নতুনকৈ লগাইছোঁ এইকেইজোপা কচু দধি কচু আমি দধি কচু বুলিয়ে কওঁ বাৰু কোন জেগাত কি কয় নাজানো বেলেগ জেগাত এইয়া জলকীয়া ভেকুৰী জলকীয়া ইমান ধুনীয়া গোল গোলকৈ লাগে এইজোপা জলকীয়া ওপৰত আকৌ এইজোপা কোমোৰা লাগি আছে বাৰু কোমোৰা কেইটামান পাঁচ ছটামান লাগি আছে এইজোপাও জলকীয়া পকি আছে এতিয়া নিচিঙো এতিয়া এইপিনে এজোপা বেঙেনা আছে এইয়া তিতা বেঙেনা লগাইছিলোঁ মৰিয়ে থাকিলে কুকুৰাবিলাকে হুঁচৰি দিয়ে আকৌ এইজোপা হৈছে অমিতা আৰু এই ডাঙৰজোপা অমিতা এজোপা বুঢ়াই হ'লগৈ হ'ল দুবছৰ তাৰপিছত আৰু এইপিনে ভাতকেৰেলা এজোপা আছে আকৌ নতুনকৈ কোমোৰা এজোপা উঠিছে এইটো ছাইডে এইখিনি আছে কিবা চটফটীয়া আৰু জিকা এসাঁচ এসাঁচ ওলাই থাকে বাৰু কি কৰিব টিউবৱেল এইটো কাৰেণ্ট চাৰেণ্ট গ'লে মটৰত টেংকিত পানী খাল্টি হৈ গ'লেতো লাগে হয় নাই টিউবৱেলটো এইখিনি খৰিখিনি খৰিখিনি আনি ইয়াতে দম কৰি থৈছোঁ টিঙৰ তলত নহ'লে পচি যাব বুলি এইপিনে পিছ ছাইডৰ জখলা এইটো পিছ ছাইডৰ জখলা দি ইয়াতে বেঙেনাকেইটা থৈছিলোঁ বেঙেনাকেইটা লৈ লওঁ গৈ আছোঁ চব্জিখন চাব লাগিব ধনিয়া পাত আনিব যাওঁতে জুইকুৰা নুমায়ে গ'লগৈ অকণমান অকণমান জ্বলি আছে বাহিৰত ভালকৈ খৰি চৰি ভৰাই দিলোঁ এতিয়া ইয়াতে দিম ধনিয়া পাতখিনি মান ধনিয়া পাতখিনি দি দিম আৰু চব্জিখন এতিয়া নমাই দিম আৰু মান ধনিয়া পাতখিনি পিছতো সিজি যাবগৈ ঢাকন লগাই থৈ দিলে চব্জিখন নমাই লওঁ এইটোত নমাম এইটো ঘৰতে বনাই থয় আমাৰ আগৰ বুঢ়া বুঢ়ীবিলাকে এনেকৈ বনায় কাৰণ জুই এই লেতেৰাবিলাক মেৰামত লাগি যাব বুলি ছাইবিলাক ইয়াতে এনেকৈ নমাই থওঁ এতিয়া চব্জিখন নমাই লওঁ এতিয়া ইয়াতে আলুগুটি পুৰি ল'ম আলুগুটি পিটিকা বনাব লাগিব আলুগুটি চাৰিটা ভৰাই দিছোঁ আৰু ইয়াৰ ওপৰত বেঙেনাখিনিকো পুৰি ল'ম বেঙেনাকেইটা এনেকৈ দি থৈ দিলে হৈ যাব ধুনীয়াকৈ সিজি থাকিব আলুগুটি বেঙেনা পিটিকা বনাম এতিয়া বনাম হাঁহৰ কণী ঘৰৰ হাঁহৰ কণী সেইটো কাৰণে একদম লেতেৰা লাগি থকা নিচিনা ধুইছোঁৱে ধুলেও মানে চাফা হোৱা নাই কাৰণ মই লগে লগে যে নুধুলোঁ যে কণীটো আনি পোৱালি জগাবলৈ হ'লে কণীবিলাক ধুব নালাগে হেনো সেইটো কাৰণে মই থৈ দিছিলোঁ বহুত জ্বালা হৈছে দেই পিঁয়াজখিনি কাটি লওঁ ইমান জ্বালা হৈছে কেৰাহীত তেল দি দিছোঁ এইপিনে পিঁয়াজখিনি কাটি থৈ দিছোঁ আৰু আণ্ডাকেইটা ভঙাই নাই আণ্ডাকেইটা ভাঙি ল'ব লাগিব জলকীয়া কাটি লওঁ ৰ'ব ডিমৰ ভাজিখিনি দেখাবলৈ নহ'ল বেটাই আমনি কৰাৰ কাৰণে মই দেখাব নোৱাৰিলোঁ এতিয়া আলুগুটি আৰু বেঙেনা পিটিকা বনাই লৈছোঁ আলুগুটি বেঙেনা পিঁয়াজ সৰু সৰুকৈ পিঁয়াজ কাটি দিছোঁ লগত নিমখ লগত দিছোঁ অকণমান মিঠাতেল দি ভালদৰে পিটিকি দিলোঁ এতিয়া পিটিকা ৰেডি হৈ গ'ল ৰঙালাও পাত আৰু পিঠাগুড়িৰ লগত খাৰ দি বনোৱা চব্জি আণ্ডা হাঁহৰ কণী তাৰপিছত এইখিনি আলুগুটি আৰু বেঙেনা পিটিকা গোলনেমু এইখিনি নামচিং খাই ল'ম এতিয়া A few moments later
सब्जी पूरा खत्म कर लो आज तो पूरा खत्म कर दिया नहीं मुझे तो कमान थकी लगे आज ही वीडियो तो इमानते हम जो भी वीडियो तो साय भाल लगी तो लाइक कमेंट शेयर एंड सब्सक्राइब कर दीजिएगा।